नमस्कार, मेरा नाम सुभाष दास है और आप देख रहे हैं द मुसाफिर। आज मैं आया हूँ बेलतोला में स्थगित अनुश्रेय डांस एकेडमी, जो बेलतोला में है और ये एक क्लासिकल डांस एकेडमी है। आइए इसके बारे में कुछ और अधिक जानकारियाँ लेते हैं, तो चलिए स्कूल की तरफ। मेरे साथ है तनया। आइए स्कूल के बारे में अधिक जानकारियाँ लेते हैं, तो ये स्कूल के बारे में कुछ बताइए। मम्मी ने 1995 में खोला था, तब इस एरिया में एक भी वैसा मतलब एस्टैब्लिशमेंट कुछ भी नहीं था, तो दैट्स व्हाई शी काइंड ऑफ वांटेड टू स्टार्ट अ न्यू एस्टैब्लिशमेंट। जैसे हम लोगों का असामिस में कल्चरल जो होता है क्षत्रिय डांस, तो इस स्कूल का जो स्पेशलाइजेशन है वो किस में है? ये स्कूल भरतनाट्यम का मतलब जो कोर्स होता है वो मतलब सिस्टमैटिक कोर्स वो Thank you.
আছো মোৰ মায়ে অনু বসুমতাৰী তেখেতে 1995ত আনুষিয়া ডান্স একাডেমি ষ্টাৰ্ট কৰিছিলে তেতিয়া ইয়াতে মানে এইটো এৰিয়াটো তেনেকুৱা একো ডান্সৰ এষ্টাব্লিছমেণ্ট একো নাছিলে চ' শ্বি ৱান্টেড টু বি দ্য ফাৰ্ষ্ট ওৱান এণ্ড ইয়াতে এটা বহুত সৰু এষ্টাব্লিছমেণ্টৰ পৰা এতিয়া ভালেখিনি আমি ডাঙৰ কৰিব পাৰিছোঁ ইয়াতে আমি ইয়াতে ভাৰতনাট্যমৰ কোৰ্চ মেইনলি কৰাওঁ আৰু মাজে মাজে ফ'কৰো এনুৱেল কোৰ্চেছ কিছুমান দিয়া হয় তেনেকৈ চলাই গৈ আছোঁ আৰু স্কুলত ষ্টুডেণ্ট কিমানমান আছে ষ্টুডেণ্ট প্ৰেজেণ্টলি আমাৰ মোৰ দেন 150 ষ্টুডেণ্টছ আছে এণ্ড দেন মাৰ 1995ৰ পৰাতো বহুত মানে মানে কি কাউণ্ট কৰিলে বহুত বেছি ওলাব এতিয়া আনকাউণ্টেবল বুলিয়ে ক'ব লাগিব সিমান ষ্টুডেণ্টছ আছে আৰু বহুত আছিলে হয় ইয়াতে যেনে এতিয়া ভাৰতনাট্যম বুলি ক'লা তুমি ভাৰতনাট্যমৰ ইয়াতে ৰেগুলাৰ কোৰ্চ হয়নে বা এনে মানে কি কওঁ যদি আহি আহি কোনোবাই জাষ্ট ফৰ চাম আইটেমছ শিকিবলৈ খোজে তেনেকৈও শিকোৱা যায় এণ্ড এটা কাৰিকুলামো বেছড এটা আছে যোনটো আমাৰ আনুষিয়া ডান্স একাডেমিও 3-year কাৰিকুলাম এটা আছে এণ্ড দেন আফটাৰ দ্যাট যোনটো এইটো বেচিক কাৰিকুলাম সৰু বাচ্চাৰ কাৰণে সেইটো কৰা হৈছে তাৰপিছত আমি যোনটো ভাটখাণ্ডে সংগীত বিদ্যাপীঠ লক্ষ্ণৌ সেইটোৰ আণ্ডাৰত আমি যোনটো মানে প্ৰথমা মধ্যমা বিশাৰদ পাৰ্ট ওৱান আৰু পাৰ্ট টু বিশাৰদৰ সেইটো কাৰিকুলামৰ বেছড কৰি মানে এক্সাম পতা হয় ইয়াতে আৰু তেনেকৈ দিয়ে আৰু এক্সাম চবেই সেইটো কাৰিকুলামত বেছ কৰা হৈছে হয় এতিয়া স্কুলৰ লগত যেনেকৈ স্কুল চবে যায় ষ্টুডেণ্টছবিলাকে এতিয়া টাইমিংবোৰ কেনেকৈ এডজাষ্ট কৰা টাইমিং সেইটো আমাৰ ষ্টুডেণ্টছবিলাকৰ লগত বহুত কোঅপাৰেশ্যন কৰি আমাৰ মিলোৱা যায় যেনেকৈ ধৰক সিহঁতৰ ক্লাছেছ স্কুলৰ পৰা মষ্ট ষ্টুডেণ্টছে বাই 2-2:30 তেনেকৈ অহা হয় চ' আমাৰ ক্লাছেছবিলাকো বাই 4:30-5 তেনেকুৱা মানৰ পৰা ষ্টাৰ্ট কৰা যায় এণ্ড ছানডে ইজ আ ভেৰি বিজি ডে ফৰ আছ আমাৰ ছানডে অলমষ্ট 8:30 পৰা আমাৰ 1 বা 2 লৈকে ষ্ট্ৰেচ কৰাও ক্লাছ আছে বিকজ দেট ডে ইজ দ্য মানে কি কওঁ ফ্ৰী ডে ফৰ অল আৰু চবকে তেনেকৈ মাতা হয় আৰু বেটচ বেটচকৈ হয় এইটো হ'ল তোমাৰ স্কুলৰ বিষয়ে কিন্তু তুমি তোমাৰ বিষয়ে অলপমান জনোৱা তুমিও এটা মানে ভাৰতনাট্যমৰ বহুত ভাল ডান্সাৰ তো তুমি কেনেকৈ ষ্টাৰ্ট কৰিলা একচুৱেলি মাক চাই চায়ে ডান্সৰ ইণ্টাৰেষ্ট অহা বুলি ক'ব লাগিব মাৰ আণ্ডাৰতে মই ষ্টাৰ্ট কৰা তাৰপাছত তেনেকৈ কৰি কৰি আগবাঢ়ি আছোঁ মই ৱৰ্কশ্বপছ কিছুমানো কৰিছোঁ ফৰ মানে এনহেঞ্চমেণ্ট অফ মাই অ'ন ডান্স তাৰপিছত তেনেকৈ কম্পিটিশ্যনছবিলাকো মই ভাগ লওঁ আৰু তুমি এতিয়া জাষ্ট ক্লাছ 11 কিমান পাৰফৰ্মেঞ্চ তুমি এতিয়ালৈ দিলা পাৰফৰ্মেঞ্চ মই ফ্ৰম দি এজ অফ 5 or 6 মই তেনেকৈ পাৰফৰ্ম কৰি আহি আছোঁ সৰু সুৰাকৈ বা ডাঙৰকৈ তেনেকৈ ডান্স ফেষ্টিভেলবিলাকতো মই পাৰ্ট লওঁ ৰেগুলাৰলি তেনেকৈ কৰি আছোঁ আৰু হয় সেই তুমি নেশ্যনেল লেভেলতো ডান্স কৰিছা নহয় জানো আচ্ছা ভাৰতনাট্যমতে যাম বুলি কেনেকৈ ডিচাইড কৰিলা কেতিয়া ডিচাইড কৰিলা ভাৰতনাট্যমতে যাম বুলি মানে ইট ৱাজ নট মাই ডিচিশ্যন ইট ৱাজ আই মিন ইট ৱাজ কাইণ্ড অফ মাই ডিচিশ্যন বাট দেন সৰুৰে পৰা মানে কি ক'ম মই ডিচিশ্যন হিচাপে লোৱা নাই আই থট আই ৱাজ বিল্ট ফৰ ইট আই ৱাজ মেড ফৰ ইট তেনেকুৱা টাইপৰ মোৰ লাগিলে এণ্ড দেন ছাইড বাই ছাইড মই সত্ৰীয়াও শিকি আছোঁ চেন্স মানে কি ক'ম মোৰ নিজৰ কালচাৰো জানিবৰ কাৰণে মই এইটো নিজৰ নলেজ বঢ়াবৰ কাৰণে মই সত্ৰীয়াও শিকি আছোঁ একেলগে আৰু ভাৰতনাট্যমটো নিজৰ মোৰ নিজৰ মানে কি কওঁ ঘৰৰ বস্তু নিচিনা চ' তেনেকৈ ইট ৱাজ নেভাৰ আ ডিচিশ্যন কি মই যে ভাৰতনাট্যমে কৰিম বাট দেন আই থট আই ৱাজ বিল্ট দেট ৱে আচ্ছা তুমি আছে ডান্সাৰ সত্ৰীয়া ডান্সটো বেছি ভাল পোৱা নে ভাৰতনাট্যমটো বেছি ভাল ডান্স আ টাফ চইচ আই কেন নেভাৰ আনচাৰ ইট চৰি আই কেন নেভাৰ আনচাৰ বিকজ মানে কি কওঁ মোৰ মায়ে মোক ভাৰতনাট্যম দিলে কিন্তু মোৰ ষ্টেটে মোক সত্ৰীয়া দি আছে মোৰ ঘৰে মোক সত্ৰীয়া দি আছে চ' আই কেন নেভাৰ চুজ বিটুইন মাই হোম এণ্ড মাই মাদাৰ ৰাইট আগত এনেকুৱা কিবা পৰিকল্পনা আছে নেকি কি মই ডান্সৰ ক্ষেত্ৰত এডুকেশ্যন ফাৰ্ডাৰ এডুকেশ্যনটো কৰি ল'ম বুলি য়েছ মই ভাবি আছোঁ জাষ্ট প্লেনিং কি আফটাৰ এইচ এছ এক্সাম মই ডাউন চাউথ মই চেন্নাইলৈ যাম এণ্ড মে বি কলাক্ষেত্ৰত যদি এনৰোল হওঁ দেন আইল মানে কি ক'ম বিগিন অফিচিয়েলি বিগিন মাই ষ্টাডিজ টুৱৰ্ডছ ডান্স আৰু অ'কে আমি হোপ কৰিছোঁ তুমি যি আশা কৰিছা সেইটো ফুলফিল হয় আৰু লাষ্ট কুৱেশ্যন যোনটো ল'ৰা ছোৱালীবিলাকে যোনটো ভাবে কি মই মানে ডান্সত জাষ্ট এজ এ
सेकेंडरी केरियर लोम बोली इट्स ऑल अबाउट व्हाट यू वांट व्हाट यू लव माने एटू केतिया होबो ना लगे कि अच्छा मैं डांस करी ভাল পাও बट देन आई विल ऑप्ट फॉर समथिंग एल्स जदि तुम्हार मन जाए डांस जस्ट गिव इट अ चांस राइट एंड एकुटु धरा बंधा नाय धरा बंधा होबो ना लगे And dance is really vast, sabo bole. Mane mou bohut at some point muru enoka question aisile ki ki hobo yate. What kind of future is there in this field? But then jetia moi study korilo, jetia manu bilakok log palo, jetia bostu tu mane ki ko branch out korilo. Tetia mane gom palo it's a huge field. It's an encyclopedia of its own. Mane porote porote hek na hoy, janute janute hikute hikute hek na hoy. So তেনেকুৱা এক্সপিৰিয়েঞ্চ এটা মই ল'ব খোজোঁ আৰু আই হোপ আই উইছ বহুত আমাৰ এনেকুৱা মোৰ জেনেৰেশ্যনৰ বা মোৰ জুনিয়ৰ যিমান আছে সিহঁতেও দে কাম ফৰৱাৰ্ড এণ্ড দে ট্ৰাই এণ্ড গিভ ডান্স আ চান্স থেংক ইউ থেংক ইউ तो ये वीडियो आपको कैसा लगा आप ज़रूर कमेंट करके बताइएगा और चैनल में नए हैं तो आप प्लीज़ सब्सक्राइब कर दीजिए और साथ ही साथ जो रेड वाला बेल आइकन है उसे भी दबा दीजिएगा ताकि जब भी मैं कोई वीडियो अपलोड करूँ आप तक वो वीडियो पहुँच जाए तो मिलते हैं अगले वीडियो में तब तक आप खुश रहिए कुछ नया सीखिए और सिखाते रहिए कोई ना कोई किसी न किसी ज़रूरतमंद की मदद आप ज़रूर कीजिएगा थैंक्स फॉर वॉचिंग धन्यवाद